নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে জনাকদাৰ নাইট লাইটাৰ ইউটিউব চেনেল। অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে এটা ভাল খবৰ, কিয়নো আসাম পুলিচ ডিপাৰ্টমেণ্টত 6662 পদত ভেকেঞ্চি ওলাইছে। ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰে। মই এই এডভাৰ্টাইজটোৰ গোটেই সবিশেষ আপোনালোকক জনাম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট, যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আমি এতিয়া ভিডিঅ'বোৰ সদায় পাই থাকে। আসাম পুলিচ ডিপাৰ্টমেণ্ট মুঠ খালি হোৱা পদৰ সংখ্যা হৈছে 6662। ইয়াৰ বাবে কোৱালিফিকেশ্যন হৈছে HSLC অথবা HSSLC, অৰ্থাৎ আপুনি মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডাৰী পাছ হ'লে এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে লাষ্ট ডেট হৈছে 6/1/2020, অৰ্থাৎ 2020 চনৰ জানুৱাৰী মাহৰ 6 তাৰিখে ৰাতি 12টাৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াৰ বাবে আপোনাৰ বয়স 18-25 বছৰৰ ভিতৰত হ'ব লাগিব, আপ টু 1 জুলাই 2019লৈ, অৰ্থাৎ 2019 চনৰ 1 জুলাইলৈ আপোনাৰ বয়স 18-25 বছৰৰ ভিতৰত হ'ব লাগিব। এই বয়সৰ ক্ষেত্ৰত SC ST OBC বা MOBCৰ ক্ষেত্ৰত কিছুমান চৰ্ত দিয়া হৈছে, মই আপোনালোকক জনাই দিছোঁ। OBC বা MOBCৰ ক্ষেত্ৰত 1/7/1991-1/7/2001ৰ ভিতৰত জন্ম গ্ৰহণ কৰা হ'ব লাগিব। SC বা ST ক্ষেত্ৰত 1/7/1989-1/7/2001ৰ ভিতৰত জন্ম গ্ৰহণ কৰা হ'ব লাগিব। ঠিক তেনেদৰে জেনেৰেল কাষ্ট হ'লে 1/7/1994-1/7/2001ৰ ভিতৰত জন্ম গ্ৰহণ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব। মই ৱেবছাইটটো কৈ দিছোঁ, www.slprbassam.in। ডেছক্ৰিপশ্যনতো ইয়াৰ লিংক দিয়া আছে, তাত গৈ আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব পাৰিব। যদি কাৰোবাক এই এডভাৰ্টাইজটো দৰকাৰ তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰিব, মই নিশ্চয় দিয়াৰ ব্যৱস্থা কৰিম। আৰু যদি কাৰোবাৰ হোৱাটছআপ নাম্বাৰ আছে তেন্তে হোৱাটছআপ নাম্বাৰ দিব, মই হোৱাটছআপত চেণ্ড কৰি দিম। উল্লেখযোগ্য যে এই এডভাৰ্টাইজটো দৰমহাৰ গাঁথনি উল্লেখ নাই, সেয়েহে এটা অফিচিয়েল লেণ্ডলাইন নম্বৰ আছে। মই লেণ্ডলাইন নম্বৰটো আপোনালোকক কৈ দিছোঁ, 03612970059। এই নম্বৰটোত আপোনালোকে ফোন কৰি দৰমহাৰ গাঁথনিকে ধৰি অন্যান্য কিছুমান আনুষংগিক কথা জানিব পাৰিব। ফোন কৰাৰ আগতে আপোনালোকে এটা কথা মনত ৰাখিব, ডিউটি টাইম বা ৱৰ্কিং ডেছতে আপোনালোকে ফোন কৰিব, অন্য সময়ত ফোন কৰিলে কিন্তু আপোনালোকে উত্তৰ নাপাব। ইয়াৰ মাজতে আপোনালোকক এটা গুৰুত্বপূৰ্ণ কথা কওঁ যে এই এডভাৰ্টাইজটো পূৰ্বও এবাৰ ওলাইছিলে 26/4/2019ত। এতিয়া পুনৰ চৰকাৰে 1168 পদ যোগ কৰি 6662লৈ বৃদ্ধি কৰিলে। যিসকল বন্ধু বান্ধৱীয়ে আগৰ এডভাৰ্টাইজটোত এপ্লাই কৰিছিল তেখেতসকলে এইবাৰ এপ্লাই কৰিব নালাগে। ধন্যবাদ।